হেল্ল' ভিউয়ার্স, কল্পনা পাকঘৰলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ দুযোৰমান কাপোৰ লৈ আহিছো। সেয়া হৈছে হেণ্ড এম্ব্ৰইডাৰী আৰু মেচিন এম্ব্ৰইডাৰী। আহকচোন কাপোৰকেইযোৰ আমি প্ৰথমে চাই লওঁ। এয়া চাওক, মই প্ৰথমতে এযোৰ কাপোৰৰ চাদৰখন আপোনালোকক দেখুৱাইছোঁ। এইটো হ'ল হাতৰ চিলাই। চাওক ইমান সুন্দৰ ন চিলাইটো। এয়া এইবোৰ হ'ল মাইকা হয়, এইটো কিনিবলৈ পায়, আপোনালোকে লগাই দিব পাৰিব। আৰু এইবোৰ সৰু সৰু নীলা ৰঙৰ পাথৰ হয় আৰু এইবোৰ হ'ল হাতৰ চিলাই। এইখিনি মই নিজেই কৰা, আপোনালোকক মই দেখাই আছোঁ কাপোৰযোৰ মেলি পেলাই। এতিয়া চাওকচোন ইমান সুন্দৰ হৈছে, চাওকচোন কাপোৰৰ এম্ব্ৰইডাৰীটো। ইয়াত বেলেগ বেলেগ মাল্টি কালাৰ দিয়া আছে, মাল্টি কালাৰৰ মানে হাতৰ চিলাই হয়। ইয়াত চাওক আৰু চাওক ইমান ধুনীয়া লাগিছে। আৰু এই যে লেচডাল লাগিছে, এই পাৰ্পিলডাল মই ইয়াৰ লগত মিলাই পেলাই লৈ আহিছোঁ। এইবোৰ এটা এটা পাথৰ হয়। ইয়াত পিংক কালাৰ পাথৰ আৰু ধৰক ব্ৰাউন কালাৰ পাথৰ আছে, আৰু ইয়াত এয়া গ'ল্ডেন কালাৰ লেচ আছে। ইমান ধুনীয়া লাগিছে কাপোৰযোৰ। আৰু এইযোৰ মই হাতেদি নিজে কৰা হয়। ইয়াত চাওক এইখন চাদৰখন আৰু ইয়াৰ লগত মই আপোনাক মেখেলাখন দেখাইছোঁ। এতিয়া মেখেলাখন এইখন নাও এইখন চাওক, ইয়াতো একদম মাল্টি কালাৰৰ ফুল কৰা আছে। এইখন এইবোৰ এইযোৰ মানে হয় হেণ্ড এম্ব্ৰইডাৰী, হাতেৰে কৰা হয়, বেলেগ বেলেগ ৰঙৰ বেলেগ বেলেগ দিয়া আছে। ইয়াত ভেৰাইটিজ কালাৰ, য়েল্ল' পিংক ৰেড গোটেইখিনি মিলা আছে, ব্লু দিয়া আছে তাৰ পাথৰবোৰ আৰু য়েল্ল'ত দিয়া আছোঁ। এই গ্লাছবোৰ দেখিছে, এইবোৰ কিনিবলৈ পায়। আৰু আপোনালোকে এনেদৰে আনি পেলাই হাতেদি লগাই দিব পাৰি বা আপুনি আঠা দিব পাৰি। কিন্তু আঠা দিলে আচলতে কি কি হয়, ইমান মানে আপুনি কাপোৰযোৰ ধুনীয়াকৈ কৰিব যদি আঠা দিয়ে কেতিয়াবা এৰাই যাবও পাৰে। গতিকে মই সূতা দি লগাই লৈছোঁ চিলাই কৰি। ইয়াৰ ব্লাউজটো আছে, মই ব্লাউজটো আপোনালোক দেখাই আছোঁ। এইটো কাপোৰযোৰৰ ব্লাউজটো হয়। ইয়াত কিন্তু বেছি একো নাই হাতৰ, কিন্তু অকল লেচডাল লগোৱা আছে, এই পাৰ্পিনডাল পাৰ্পিনডালে। আৰু তাতে মই ব্লাউজটো এই দুটা জুমকা দি পেলাই মই এনেদৰে চিম্পুলকৈ চিলাইছোঁ, কাৰণ কাপোৰযোৰ এম্ব্ৰইডাৰী আছে নহয়, হেভি এম্ব্ৰইডাৰী আছে। গতিকে মই ব্লাউজটো চিম্পুলত লৈছোঁ। এতিয়া আপোনালোকলৈ মই এখন হাতেৰে কৰা চাদৰ লৈ আহিছোঁ। চাওকচোন চাদৰখন ইমান ধুনীয়া, বগাত কৰা আছে, ৰেড আৰু গ্ৰীণত কৰা আছে, কিন্তু বৰ ধুনীয়া লাগে। এইখনো বৰ মানে সুন্দৰ হয় চাদৰখন, দেখিছেনে? এইটো এটা ৰঙা, এইটো এই চিলাইটো একদম মানে ইজি হয়, কম্বল চিলাই। আৰু এইটোতো আপোনালোকে জানে যে বকিয়া চিলাই হয়, পাটচা তাঁত কৰা। আৰু এই চিলাইটো এই একেই মই মাইকা দিছোঁ, গ্লাছ দিছোঁ মানে মাজত, আৰু এইটো মই এইটো কি কয় ফেব্ৰিক কৰি দিছোঁ। তাৰপিছত এইটো মই হাতেদি কৰা হয় ৰঙা দি, আৰু ইয়াৰ পাতটো সেউজীয়া, আৰু ইয়াত মই গ'ল্ডেন দি দিছোঁ ফেব্ৰিক। চাওকচোন কি সুন্দৰ এই চাদৰখন। এই চাদৰখন যদি মই পিন্ধো, মোক মানে সকলোৱে সুধে কেনেদৰে কৰিছোঁ, আৰু মোক মানে কৰি দিবলৈ কয়, চবেই ভাল পায় মানে দেখি, কাৰণ বগাত এই চাদৰখন খুব সুন্দৰ দেখিছোঁ। এতিয়া মই আপোনালোকলৈ এযোৰ টচ মুগাৰ কাপোৰ লৈছোঁ, একদম চাধা আছিলে, কিন্তু মই এইখন এম্ব্ৰইডাৰী কৰাই লৈছোঁ, মেচিন এম্ব্ৰইডাৰী হয় এইটো। মই নিজে মানে কালাৰকেইটা দি দিছোঁ। এয়া চাওক, কাপোৰযোৰ খুব ভাল লাগে, কাৰণ মুগা টচ মুগা হয়। ইয়াত যে মই ব্লু কালাৰটো দিছোঁ, এই ব্লু কালাৰটোৱে কাপোৰযোৰ খুব সুন্দৰ কৰিছে। আৰু সকলোৱে মানে মোক কাপোৰযোৰৰ কথা সঁচাকৈয়ে কৈছোঁ, সোধে মানে যে ক'ত কৰিছিলোঁ, কেনেদৰে কৰিছিলোঁ, চবেই সোধে। এতিয়া মই আপোনালোকক লৈ পেলাই দেখাই দিছোঁ, চাওকচোন কি সুন্দৰ লাগে ফুলটো খুটি।
এজুকু মোৰ মৰমৰ আৰু খুব ফেভৰেট হয় মোৰ কাপোৰযোৰ খুব ভাল লাগে মোৰ এই কাপোৰযোৰ পিন্ধি পেলাই খুব আৰাম হয় এতিয়া সেই কাপোৰযোৰৰ লগতে টচ মুগা কাপোৰযোৰৰ মেখেলাখন আপোনালোকক দেখাইছোঁ চাওকচোন ভাল লাগিছেনে বাৰু আপোনালোকৰ এই কাপোৰযোৰ মোক এইটো বহুত ভাল লাগে কাৰণ মানে টচ মুগা কাপোৰটোৰ লগত মানে মোৰ এম্ব্ৰইডাৰীটো কালাৰটো মোক খুব ধুনীয়া লাগে আৰু পিন্ধিও আৰাম লাগে ইয়াৰ লগত মোৰ মানে মুগাৰ ব্লাউজ যে মই মিলাই পেলাই পিন্ধো বা মই এতিয়া পিন্ধি থকা এই ব্লু কালাৰ ব্লাউজটো মই মিলাই পেলাই পিন্ধো ইয়াত মই অন্য ব্লাউজ তেনেধৰণে মানে ধৰক মই এম্ব্ৰইডাৰী কৰি লোৱা নাই মই এইকেইটাকে মিলাই কৰি পিন্ধো এতিয়া মই আৰু এযোৰ বেলেগ দেখিছোঁ এইযোৰ হ'ল মেচিন এম্ব্ৰইডাৰী হয় এয়া মই এইকেইটা হ'ল এপ্লিক হয় বগা এপ্লিক হয় কিনিবলৈ পাই মই ইয়াত আনি লগাই দিছোঁ আৰু এই লেচডাল মই দোকানৰ পৰাই অনা মই মেচিনতেই লগাই দিছিলোঁ এনেদৰে মই এইযোৰ কাপোৰ এনেদৰেই মই ইয়াৰ হেৰি কৰিছোঁ এই কাপোৰযোৰ মই বিশেষ আৰু একো কৰা নাই অকল সেই এপ্লিকেটা লগাইছোঁ আৰু লেচডালেই লগাইছোঁ আৰু বেছি ইয়াত মই কাম বেছি কৰা নাই কাৰণ এইযোৰ একদম চিম্পুলকৈ ৰাখিছোঁ চিম্পুলতেই ভাল লাগে আৰু ইয়াৰ চাদৰখন হ'ল হোৱাইট কালাৰ আপোনালোকক দেখাই আছোঁ বাৰু এই মেখেলাখনৰে লগৰ চাদৰখন এইখন হয় তাত যিটো মই এপ্লিক লগাইছোঁ সেইটো আছিলে কিনা এপ্লিক আছিলে কিন্তু মই তাৰ একে ষ্টাইলতে মই এই ফুলটো হাতে মানে মেচিনত কৰাই দিছোঁ হাতেদি নহয় আচলতে চৰি দেই মই মেচিনতে কৰাই দিছোঁ আৰু এই পাৰ্পিনডাল মই কিনি আনিছোঁ আৰু এনেদৰে তাৰ জোখত মেখেলা আৰু চাদৰৰ জোখত মই এইটো ইয়াত লগাই লৈছোঁ চাওকচোন চাদৰখনো আপোনালোকক দেখাইছোঁ আৰু ইয়াত চবতে নাই কিন্তু এই দুইটা আগত মই এনেদৰে দি লৈছোঁ দুফালে দি লৈছোঁ ফুলকেইটা এইকেইটা আৰু মই এনেদৰে একদম চিম্পুলত ৰাখিছোঁ কিন্তু পিন্ধিলে ভাল লাগে কাপোৰযোৰ বৰ ধুনীয়া লাগে এইযোৰ পিন্ধিলে ইয়াৰ লগতো মই ব্লাউজ মানে এইটোৱেই মেইন ব্লাউজ ইয়াৰ এই কাপোৰযোৰৰ লগত হয় এইটো মই ইয়াৰ লগত মানে যাৰ লগতে মিলে আৰু যেনেকুৱা কাপোৰৰ লগতে মিলে মই পিন্ধা মানে মিলাই পেলাই পিন্ধি লওঁ কিন্তু এইযোৰ কাপোৰৰ লগত মই এই ব্লাউজটোহে পিন্ধোঁ নীলা ৰঙৰ ইয়াত আৰু মই পিছফালে এইটো এই কাপোৰযোৰ মই পিছফালে এনেকৈ ধৰণৰ ফেব্ৰিক কৰি লৈছোঁ কিন্তু ফেব্ৰিকবোৰ আচলতে কিবা কাৰণত গুচি গ'ল আচলতে ধোৱাৰ কাৰণেও নহ'ল আচলতে মই আইৰণ কৰিছিলোঁ আইৰণ কৰোঁতে মানে পটকৈ লাগি গ'ল আৰু এৰাই গ'ল মানে ফেচখন তাৰ মোৰ কাপোৰ দেখাই হৈ গ'ল কিন্তু তাৰ মাজত মই এটা দেখাওঁ যে এইটো দেখিছেনে এইটো এটা দুখদুখী অসমীয়া সমাজৰ এটা মানে আমাৰ অসমীয়া গহনা হয় এইটো কিন্তু কাগজত বনোৱা চব সেই কাগজ যদি আগত বনাই বহুত দিনৰ আগতে আচলতে বনাইছিলোঁ কিন্তু এতিয়া আমি বনোৱা নাই এইটো সময়ত এটা সময়ত খুব ওলাইছিলে তেতিয়া মই এই বনাইছিলোঁ হাতেদি আৰু আজি মই এইটো ইমান বছৰ হৈ যদিও ভাল হৈ আছে আৰু মই এনেদৰেই মানে এইটো পিন্ধি থাকোঁ সদায় গৃহস্থকল মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ আৰু মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পুনৰ আন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ